স্বাগতম জানাইছো মোর ইউটিউব চ্যানেল পল্লবী মেধি অফিসে। আজি মই আকো এবার নলবাড়িলে গৈ আছো। আজি কেদিনমান আগতে মই আপোনালোকক এটা ভিডিও দিছিল নলবাড়িলে যোৱা তাত বিয়াৰ যিখিনি দৃশ্য আপোনালোকক দেখুৱাইছিল মাঝে মাঝে। আজি মই নলবাড়ি গৈ আছো। কিয় গৈ আছো মানে মোৰ খুৰীৰ ছোৱালী এজনীৰ ল'ৰা এটা হৈছে আৰু আজি তাৰ এমহীয়া আৰু খুব কম মানুহ লৈ পেলাই মানে কি কামটো কৰিবলগীয়া হৈছে কাৰণ লকডাউন। মই লকডাউনত বহুত ট্ৰেভেল কৰিলোঁ আপোনালোকক দেখুৱাই আছো। যেতিয়া আমি ঘৰৰে হয় মোৰ ভণ্টি হয় খুৰী মানে আপোনালোকক কেইদিনমান আগতে আৰু এটা ভিডিঅ' দিছিলোঁ মই নুনমাটিত গৈছিলোঁ আমি ঘৰৰ মানুহখিনিয়ে খানা এটা খাইছিলোঁ মোৰ খুৰীহঁতৰ সেই খুৰীৰে ছোৱালীৰ আজি ল'ৰাটোৰ মানে এমহীয়া খুৰীৰ নাতিনীয়েক। চ' আজি নলবাৰী গৈ আছোঁ মোৰ ভণ্টিহঁতৰ ঘৰলৈ। তাতে কিছুমান দৃশ্য আপোনালোকক দেখুৱাম। চব দেখুৱাব নোৱাৰিম যিহেতুকে বহুত মানুহ থাকিব তেনেকুৱা নহ'ব দেখুৱাব পৰাকৈ। যিখিনি পাৰোঁ আপোনালোকক দেখুৱাই যাম আৰু মই ৰাস্তাৰো কিবা কিবি আপোনালোকক দেখুৱাই যাম যিহেতুকে গাঁৱলৈ গৈ আছোঁ নলবাৰীৰ অকণমান ভিতৰত বেছি ভিতৰত নহয়। ঠিক আছে তেতিয়াহ'লে মই এতিয়া নলবাৰীলৈ যাওঁ আৰু আজি মই চাদৰ মেখেলা পিন্ধিছোঁ যিহেতুকে গাঁৱলৈ গৈ আছোঁ। আনকালে চুৰিদাৰ পিন্ধো কিবা পিন্ধো কিন্তু আজি মই চাদৰ মেখেলা পিন্ধি আছোঁ ফুল। এতিয়া নলবাৰীলৈ যাওঁ আৰু তাতে গৈ পেলাই আপোনালোকক কিবা কিবি দেখুৱাম। ঠিক আছে বাই। আমি নলবাৰী গৈ আছো। এইটো মোৰ বৌৰ ল'ৰা। হাই কোৱা। হাই কোৱা, ভালকে কোৱা। কি ধুনু ধুনু ড্ৰেছ পিন্ধি আহিছে ন। এতিয়া বৌ মই বৌৰ ল'ৰাটো এনেকে গৈ আছো। ইপিনে বিজুৱে গাড়ী চলাই আছে। বিজু চাই দিয়া এবাৰ। এয়া বিজু আমাৰ ঘৰতে থাকে মোৰ ভাইটিৰ নিচিনা। চ' এতিয়া আমি নুনমাটি গৈ আছো। প্ৰথম নুনমাটি গৈ খুৰীৰ সৰু ছোৱালীজনীক লৈ যাম আমাৰ লগত আৰু লগতে খুৰী এগৰাকীও যাব চাগে। তো খুৰীহেঁত গ'ল আমাৰ যোন মানে মোৰ যোনগৰাকী খুৰী তেওঁলোক গ'লেই। তেওঁলোক 8:30 বজাতে গ'ল আৰু এতিয়া আমি গৈ আছোঁ। ইপিনে মোৰ বৌ আছে বেক চাইডে। তাই একদম ধুনীয়াকৈ পাটৰ পিন্ধি আহিছে। তাইক মই যোৱাকালি ইমান সুধিলোঁ কি পিন্ধি যাবি, পাটৰ পিন্ধি যাম ময়ো যাম দে। তাই নাযায় একেবাৰে, মই নিপিন্ধো নিপিন্ধো পাটৰ। ময়ো সেইকাৰণে বোৱা এযোৰ পিন্ধি আহিলোঁ। তাই কিন্তু এতিয়া একদম পূৰা পূৰা ধুনীয়া হৈ আহিছে চাদৰ মেখেলা পিন্ধি। চাই দিয়া বৌ এবাৰ। খুব লাজ কৰে, মোক কয় মোক নোলাবি মোক নোলাবি। কিন্তু মই কৈছোঁ এবাৰ চাই দিবা আৰু হাঁহিবও নালাগে। তাই নাহাঁহে, ফটো উঠালেও তাই নাহাঁহে। ঠিক আছে তেতিয়াহ'লে এতিয়া যাম নুনমাটিলৈ। নুনমাটিত গৈ ভণ্টিহঁতক উঠাম। উঠাই পেলাই আমি নলবাৰী গৈ আছোঁ। ইমান গৰম এটা লাগি আছে, এচিটো দিলে ঠাণ্ডা লাগিছে। মোৰচোন কিবা ঘেৰ ঘেৰণি গৰম এটাহে উঠিছে। সেইটো হ'ব পাৰে। এতিয়া গৈ আছোঁ আৰু ৰিফাইনেৰী পাইছোঁ নুনমাটি। চ' মই এইখিনি পালে মোৰ খুব ভাল লাগে কাৰণ এটা তেলৰ স্মেল এটা আহে। তো এইখিনি জেগা পালে মোৰ আগতে মূৰ ঘূৰাইছিলে, এতিয়া কিন্তু মোৰ খুব ভাল লাগে আহি পেলাই। গৰম এটাও আছে আৰু ঠাণ্ডা লাগিছে নেকি বৌ? বন্ধ কৰি দিওঁ এচিটো, অফ কৰি দিয়া বিজু দিলা। এতিয়া গৈ আছোঁ নুনমাটি। নুনমাটি গৈ ভণ্টিহঁতক উঠাম, তাৰপিছত আপোনালোকক দেখুৱাম দেই। এতিয়া ৰখি আছোঁ, আমাৰ খুৰাৰ ছোৱালীজনী আহি পোৱা নাই, তাই আহিছে চাগে। ষ্টাইল কৰোঁতে কৰোঁতে শেষে হোৱা নাই একেবাৰে। ষ্টাইল কৰি কৰি ইফালে উঠ। আহক ইফালে আহি ৰখিবলগীয়া হ'ল। আহি পোৱা নাছিলে, চাউণ্ডটো কমাই দিম অংশু, চাউণ্ডটো কমাই দিয়া দিছোঁ। বহি ল বাপৰে, ইমান সময়। তই কেইটা বজাত ওলাইছ? 7:30 উঠিছো। চাবি গ্লাছখন দেখাকে থ, বিজুৱে বেক চাইডে চব থলে দেখা নাপাব। বিজু চাই লোৱা তুমি মোৰ ইউটিউব ভিডিঅ'। এতিয়া আমি গৈ থাকোঁ, তাৰপিছত আকৌ দেখুৱাই থাকিম আপোনালোকক।
পালু এই আমার টুকু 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 টুনা টুকু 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 আচ্ছা চেষ্টা হয়েছে ন চেষ্টা হয়েছে আহি পাই গলো আমি নলবাড়ি এতিয়া গোটে বিলাক এতিয়া এটি সার পাই আছে একদম চকু টুকু মেলি আছে চাই দিয়ে এবার ইপিনে চাই দিয়ে এবার আই তো মাক কি হয় বাপেকৰ দৰে সেইদিনাখনি তাই নিজে সৰু হৈ আছিল আজি কেঁচুৱাৰ মাক হয়তো ন বাবা পৰখি গুচি আহিলে তাই তাই এতিয়া ফূৰ্তিত থাকিবই পৰা নাই মুঠতে নাতিনীয়েকক দেখা নোপোৱালৈকে খুব ফূৰ্তি ন কৈ দিয়কচোন একবাৰ বৰ ফূৰ্তি লাগিছে নাতিক দুদিন দেখাই নাই পৰখি গুচি আহে কালি দিনটো থাকিল দেখা পোৱা নাই আজি দেখি ইমান ভাল লাগিছে যোনে জানে পৰখিয়ে গুচি আহিছে ছোৱালীজনীয়ে সেইটো কাৰণে তো দেখা নাই কাৰণে খুব বেয়া লাগি আছিল এতিয়া আজি আৰু আহি পেলাই খুব ভাল পাইছে আইতাকে এয়া মামা ক্ষেত্ৰৰ আইতা এয়া দেউতাৰ ক্ষেত্ৰৰ মানে কি অঁ দেউতাৰ ক্ষেত্ৰৰ আইতাক এয়া দুইগৰাকী বিয়নীয়েক আমি এতিয়া চাহ খাই আছোঁ চাহ খাই লওঁ তাৰপিছত দেখুৱাম আপোনালোকক আৰু এয়া চাওকচোন কি ধুনীয়া পুখুৰী এইপিনে দেখাই দিওঁ অলপ কি ধুনীয়া একেবাৰে আৰু ইমান ধুনীয়া পৰিৱেশ আগতে ভণ্টিয়ে মানে ইয়াতে আহিলে খুব টিকটক কৰি থাকে মই তাইক সুধি থাকোঁতে কোনখিনি জেগাত কৰোঁ টিকটক এইখিনি জেগা মোৰ ইমান ভাল লাগিছে ইয়াতে চবে কাপোৰ ইয়াতে কাপোৰ ধুৱে চাগে ন তোৰ হেচোন মই ধৰোঁ এবাৰ দে তোকো দেখাইছোঁ এবাৰ বা এইয়া মোৰ ভণ্টি সৰুজনী খুৰীৰ নে কিবা এটা কৈ দিয়ে তাই কিন্তু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে কিন্তু ভিডিঅ'বোৰ লাইক নামাৰে আজি গাড়ীত বহি আহি আহি লাইক মাৰিছে চাওকচোন ইমান ধুনীয়া ইয়াৰ এনেকৈ যায় চাওঁ মই অকণমান যাওঁ তই এনেকৈ দেৰি কৰ তই ধৰি থাক ৰ মই নকৰোঁতো গোটেইখিনি উঠিছেনে চাওকচোন কি ধুনীয়া ইমান ধুনীয়া লাগিছে মানে বস্তুখিনি আৰু আৰু দেখুৱাম আপোনাক আপোনালোকক মানে বাহিৰত আৰু এনেকুৱা আছে এইটো ইয়াত মাছ আছে চাগে ন আছে বহুত ইয়াত বহুত মাছ আছে আৰু বিৰাট ভাল লাগিছে এনেকুৱা জেগাত আহি আৰু ইপিনে দেখাই দিওঁ এবাৰ চাওঁ এইবিলাক দেখাই দিয়ে এতিয়া কলগছে কলগছ আমাৰ তাতেও আছে তথাপিতো এনেকুৱা পৰিৱেশ এইটো পৰিৱেশ নাপাওঁ কেতিয়াও ভাল লাগে অঁ অ' চাই ইমান মচুন্দৰী ন আমি আৰু ৰুই ৰুই লৈছোঁ ইয়াতে আৰু এনেই মানে একেবাৰে ইমান মচুন্দৰী মচুন্দৰী চব হয় বহুতে নাখায় আচলতে মচুন্দৰী কিন্তু মই বিৰাট ভাল পাওঁ দেই মচুন্দৰী খাই পেলাই আৰু সেইপিনে আছে সেইপিনেতো পথাৰ একেবাৰে ইমান ধুনীয়া একেবাৰে সেয়ে আৰু এয়া খুব ধুনীয়া জেগা ঠিক আছে তেতিয়াহ'লে আপোনালোকক আকৌ দেখুৱাই থাকিম গোটেইখিনি মানে আমাৰ মোৰ ভণ্টি মানে মই তোক নেদেখাওঁ মই আগে কৈছিলোঁ ঠিক কৰি লওঁ মোৰ ভণ্টি মানে আৰু তাইৰ অনুভৱটো সুধোঁ দেই তাই মানে কি মানে কেনেকুৱা এক্সপিৰিয়েঞ্চ আৰু বাচ্চাটো হয় আচ্ছা কেনেকুৱা এক্সপিৰিয়েঞ্চ এতিয়া কচোন কেনেকুৱা এক্সপিৰিয়েঞ্চ নমস্কাৰ অনুভৱ মানে তেনেকুৱা কি আৰু বহুত ভালেই আৰু মানে অলপতো টেনচন থাকে যিহেতু লাইফটো মানে হঠাৎ চেঞ্জ হৈ যায় কি এটা লাইফ আছিলে ধৰা ঘূৰা ফুৰা এনেকুৱা আৰু ফ্ৰেণ্ডৰ লগত এনজয় কৰা হঠাৎ লাইফটো ইমান জলদি মানে চেঞ্জ হৈ যায় তো বহুত কেতিয়াবা ভয়ো লাগে দুখো লাগে কিন্তু তাই নিজেই সৰু তাই নিজেই সৰু ৰাতিপুৱা যিখিনি সময়ত কাম কৰিবা সেইখিনি সময়ত শুব তোমাৰ কামখিনি হোৱাৰ পিছত আকৌ উঠিব উঠিব নাপায় আৰু কেইমাহ নাপাব খুৰী আৰু এটা বছৰৰ পিছত তই বিন্দাছ হ'ব ছয়মাহমান বেছি লাগিব ছয়মাহ পিছত অলপ পাৰিব এতিয়া খুৰী আমাৰ কিন্তু শকত আছিলে কি নাই কৈছে প্ৰথম নাতি ডাঙৰ কৰিব লাগে থাক পাবা
गुटेबिलाक माने कि मोर गुटार ए देउतार भनियेक আমার পেহী খুব ধুনিয়া আগতে নাচিছিল একদম এতিয়াও নাচে একদম পেহী একদম কেনকুয়া বিহু নাচে আতে পেহীটো বহুত থিয়েটারত আছিল খুব খুব নাচিছিল কোহিনুর থিয়েটার কোহিনুর থিয়েটার অন্যরত আছো আবাহনত নাই হেঙ্গুলত হেঙ্গুলত আছে শঙ্করদেবত গুটিয়ে কিখানতে পেহী আছে মোর দেউতার নিজর ভনিয়েক আহে আরাধনা থিয়েটার আশিসনতে আছো আরাধনা আশী চনতে আছে ভাবক নলবাৰীতে আছো খুব ভাল লাগে জায়গাখিনি বিৰাট ধুনীয়া ন্যাচারাল মানে যিটো বতা বহুত ধুনীয়া মানে গাঁৱৰ পৰিৱেশৰ অনুভৱটো ঘৰৰ মানুহখিনি এনেকে গুটিবিলাক লগ খাইছো বহুত ভাল লাগে আৰু ইয়াক কি কয় সবে এনেকে ফূৰ্তি কৰি থাকো তাই যেতিয়া নতুনকে মাক হৈছে তাই কষ্ট হৈছে তাইৰ অলপ কি কৰি আছে বাবুটি দেখিছে কেঁচুৱাটো কাৰো ভাগতে নপৰে মানে সবে ৰাখি আছে আমিও ললো অলপ দেখুৱাইছো মই দেখুৱালো প্ৰথমতে দেখুৱাইছো আকৌ দেখুৱাম আপোনালোকক আশীৰ্বাদ কৰিব আৰু সি যাতে ভালে ভালে থাকে আৰু ভাল কথাই কৈছে তাই ন বাচ্চা মাক হৈছে যেতিয়া কৈছে আৰু মানে বহুত আৱশ্যক এজনী ডাঙৰ বায়েক সেইজনী সৰুজনী ঠিক আছে তেতিয়াহ'লে আপোনালোকক আকৌ দেখুৱাই থাকিম আশা বাইদেউ হাই বুলি ক আশা বাইদেউক দেখা তই আশা নহয় অ প্ৰতিমা আইতা জেঠিমা বুলি কব লাগিব ন জেঠিমা মা মোৰ লাজে লাগিব মোক চুবি দেখোন জেঠিমা বুলি কব তুমি দেখোন বমা হৈছা বমা ল'ৰা এটা হৈছে ন মায়ে ফোন কৰিছে আহিছো অলপ গোটেইবিলাক ৰাস্তালে চেণ্ডেল চিঙি থাকিলে কাৰ চেণ্ডেল দিছিলি এযোৰ খালি পৰি আছে দেখিছ না পুখুৰী
रोद देख एक बारे कबा ऊल बोहतरिडिओ तो ऊरते जगार नाम कि पापा ममरा पुखुरी घर पर गुटेबी तार फुरने गुवाहाटीत नेदेखुए गावत आहिलेहे और पाठशाला गलेओ मैं देखुआ अपना लोगों पाठशाला अवश्य मैं गो भिडिओ कराय नाय नलबारी जाते करिसु तथापिटु दिनपुर बुरो रलो बागो अ हाय निकि सरते निकि सबरे मा ए कि पानी असे जे तला पानी असे थानि बागरी बसि पानी तो केनेके हुकाबो एखिनि ताते ताते काटिबो हनेके थान धान पानी आसे इतना शुकाले बोले तेने पानी मजते और मैं प्राय भाग मानुर इते हेरी देखी पुखुरी प्राय भाग मानुर देखी पुखुरी घरे घरे देखार निचिना अहो आम तीन खाली भरी आया मोर सेंडल सिंगल ये मोक कोर सेंडल एजोर दिसे सिंगा सेंडल एजोर आधाते सिंगी थाकिले सेंडल एजोर हिल पिंधी ऊल्हे हवा सेंडल पिंधी तर मोक जो सिंगा सेंडल दी और बौक दी ए अकने टिकल सेंडल जो कैसे सोम ला बो भर सोम ला तुम एक बार रोड दी आसे तथा ऊल्हिल अलग इते फटो उठीम इते फटो उठीम जी एकदम फुरी फुरी आइले एकटा फुरी फुरी आइले आमाक एरि पेलाय गुटे गुटे एकदम देखा जागा साइसु ममारा पुखुरी राखा हिलुदु स्वाली बिया आरे जाम ए फुरी ता आइये थेके फुरी आइये थेके ते आइये थेके स्वाली एते दिसु गुआ ती आइ रे गुआ मिया आइ भई लागबो सुन गार मांस टुकुर बसि एते मांस तु मांस आमारे को बाय जिबा हम पाके बदम आइ गे घरे गार मांस हां ए खुसरो खा कर আমি ফুরিয়া হো আমি ফুরিয়া ছুট মানে যদিও এ দুবার না তিনবার আইলো এবার আইলো আর সোয়ালি হতি বহুত যে সোয়ালি লাগে একেবারে আমি ফুরিয়া ছই তামনে এবার আহতে আমি ফুরিব পারা নাছিল মইরে দেহা তো বুড়া হলে মন তো বুড়া না হয় আমি সুদ নিগেরা কই সব মানে আমনিলে দেহা বুড়া হলে মন বুড়া না হয় আমার মন বুড়া না হয় আমি এনকে রাখু দে জহা জমি ফালে হবো দেখা বুড়া দেখা হলিও কিন্তু মন তো আমার আছে দেখা হইছে গুটে গেটা गुटेबिलाक फुरी दे कि भाल लगिसे न पुखुरी तो ओ एपिने सासा बजाब पारि ना पुखुरी तो एतु न ममरा अपना लोग मैं देखुआ ममरा पुखुरी इन डांगोर बापरे नलबारी सांदाकुसी ममरा पुखुरी बिराट ओ सांड अच्छा सांड साकसुन इतना ओ मा कि डांगोर माने पुखुरी देखिसेने बिराट डांगोर साकसुन तो याते मास आसे ना कुरी यारे मास तो खाबो नि दिए सके मान दिए दिए माने किबा आमारे राजाय कइसि अ किबा 2000 टका दि जोंफि सब लागे दिन तु बड़ बाय जिमान बा बाय ओ डेली मारिबो पारे नि केरे मास ओ ए दिन होय हा ए दिने होय एतु ममरा खुरी तनेके मास मारिबो पारे बोले किबा
নাজানো আৰু বহুত থাকে কিবা নিয়ম আছে এয়া আমাৰ গালি পাৰি আছে ল'ৰা ছোৱালী কেইটা বিৰাট উৎপাত কৰি আছে অংশু হাই অংশু হাই সিয়ে কাকো ভয় নকৰে মামাকক ভয় কৰিছে অলপ আয়ো ইয়াতে বহু দেই ফটো উঠিব লাগিব ইয়াতে তই ধৰিবি ঠিক আছে তেতিয়াহ'লে ইয়াত কেইখনমান ফটো উঠাই লওঁ আপোনালোকক ঠিক আছে মানে মই উঠো আপোনালোকক দেখুৱাম পিছত আমি এতিয়া তলত বহি আছো গোটেইবিলাকে ইয়াত চাওক মমৰা পুখুৰী তাই ক'ব ধৰিছে মাস্ক অলপমান বেছি হ'ল নেকি মাস্কাৰা হৈছে চা এই আৰু এনেকে আহিয়ে ভাল লাগিছে এনেকে সদায়তো লগ নাপাওঁ মানুহখিনি ঘৰৰ মানুহখিনি লগ পাইছোঁ এতিয়া বাপৰে ইয়াতে সাঁতুৰিব লাগিলে পাৰিব অ খুৰী এইটোৱে বোলে এই পুখুৰীটো বোলে আধালৈকে পাৰ হ'ব চাওকচোন এইটো নোৱাৰিব খুৰী বাপৰে আমাৰ খুৰীয়ে কৈছে এই পুখুৰীটো বোলে আধালৈকে যাব পাৰিব হা পাৰিব পাৰিব বোলে দেখিছে ইমান ডাঙৰ পুখুৰী এয়াৰ আমি অকণমান ওলাই আহিছোঁ ঘৰৰ পৰা গোটেইবিলাক এনেকৈ ফুৰি আছোঁ এইটো আমাৰ পাগেলি মাহী তাই অকমান চৰ্ট কেম পাৰো অ তাৰ পেহীয়েক হা তাৰ পেহীয়েক সেইখন কিহৰ দোকান সেইখন কিহৰ দোকান হয় ন ভালকে হেৰি কৰিব লাগিব মিলাব লাগিব ভালকে হ'ব দে তোক মই নেক্সট টাইম ভালকে খোৱাম তাই অসমীয়া তাই অসমীয়া কেইদিনমান হয় অ কেইদিনমান ইয়াতে মানে বঢ় বাই আৰু বছৰতহে দেই সদায় নহয় আৰু কিমানমান মাছ আছে বহুত মাছ আছে ডাঙৰ ডাঙৰ মাছ আছে সুধিছে তোমাক গণ্টি কৰিছে নাই মাছবোৰ নপৰে অ খুৰী ইমান ভয় খাই আছে একো নহয় অ নহয় ইহঁতৰ অভ্যাস আছে ন ইয়াতে আহি থাকা আহিয়ে থাকে এইটো বছৰ চাফা চাগে বছৰতে কৰে চাগে সেইবিলাক কথা বাদ দি কাই কিমান সাঁতুৰিব পাৰা চাওঁ বাপা ঐ এই কাপোৰ পিন্ধি পাৰিম মই কিন্তু 1 লাখ টকা দিব লাগে ইয়াৰে পৰা এইটো লাগে পাম কি বাপা ঐ কোনো কথা কাজিয়া লাগিছে দেই দুইটাই সাঁতুৰিব জানাক নাজানাক লৈ দেখুৱাইছো একদম মই চবকে দেখুৱাইছো চবকে দেখুৱাইছো জানে মই দেখুৱাই দেখুৱাইছো গাড়ীত আহোঁতে কৰি আহিছো দেখুৱাই আহিছো ন ভিডিঅ' কৰি আহিছো দিব লাগে মই ফেচবুক দিয়া নাই এইটো ইউটিউবত কৰি আছো মোৰ
কি এটা গান গাইছে ইউটিউব চ্যানেলটো কি বুলি আছে অপল্লবী মেধি অফিসিয়াল দেখি গান গাইছে এটা গান গাইছে ইমান জেনে না ওই কি চাই থাকে বাবু একদম আমি ভাত চাত খাই খুনকালে গুছি যাব পারি এটা কি তাইটা দুটা বাজি আমি খুনকালে খান খান নো এই আপনি চলি মোবাইল গেল না রাখি দে নি নো এটা বুঝা রাখি আপনি আপনি চলি ইয়াতে এত চাই তো রাখে এত বেক সাইডে রাখে খালে ওই যে দুলুর ও আচ্ছা আপনি মোবাইল দেব দি লাভ ওই घर मानु खि सकोबूर लग खाई फूर्ति सदा लग नपा आज लग पाई सकोबूर एक फूर्ति সকলে আমার ভিডিও করলে খুঁটি থাকে কি করে আছো মই কই তোমার ইউটিউব চ্যানেল তাতে মই ভিডিও করে আছো দেখুন কই দিয়া কি বাতা তুমি এতে এপরে দোষ বানি ললা নাকি দোষ বনাই ললা কাক কাক বনাইছা দোষ হি মানে এদিনতে আহি তেলে ইয়াতে দোষ বনাই লৈছে কাক কাক লৈছা কই দিয়া আচ্ছা দোষ গেটার নাম জানা নে না জানা না জানা হি ঘরত বিরাট উৎপাত কিন্তু ইয়াতে একদম ঠান্ডা মুন্ডা হয় ডাঙর লড়ার নিচিনাকে আছে ঠিক আছে তেতিয়া হলে আপনালোকক মই আর দেখুয়াই থাকিম ইমানখিনি তো দেখুয়াইছে আর দেখুয়াই থাকিম দেই হয়ে গেল আমার আমি ভাত খালো ফুরিলো খুব ধুনিয়াকে এনজয় করলো এটা আমি ঘরলে যাম নাম চলি আছে এটা মানে স্টার্ট করেছে আর আর দিনের ভাগত খানাটো গল এটা সন্ধ্যা টাইমত নাম হয়তো সাগে সন্ধ্যা করিম বলে ভাবিছিলে নামটো এটা নাম চলিব আর আমি এটা নরখো কারণ কি বহুত দেরি হয়ে যাব তো মোর বেবিটো ঘর থুই আহিছো এইটো কারণে এটা আমি যাম গই থাকুতে আপনালোকক অলপ অলপ দেখুয়াই যাম আমি এটা গই থাকো দে এই আটাই গেড়ি থাই যাম কুড়ি কত ও লগা আমি ভাবিছো আপনি আগফালে আছে বলি আজি আমার বিয়ার নিচিনাই লাগিছে একেবারে সব বিয়ার নিচিনাই লাগিছে কত ঘরলে যাও আর তাই গেড়ি পেলাই ভাল লাগিব আকো আহিম মাহি এত যায় কইনা এই থাই যাওয়ার নিচিনা লাগা নাই না এটা খুঁড়ি থাকবো এ হব নালাগে এটা হলে হব রাজার লগতে পাঠি হস এইটো আমার ভনীর এইটো কি বিরাট লাজ করে দেখা দে ও রাজা আবার দেখাই দিয়ে মুখ আয় রাজা এইটো আমার ভনীর যাই তো এতিয়া আমি ঘরলে যাও শেষ হল মাহি যাব আমি যাও সিপিনে অ বিজু আমার
ठीक আছে আমি ইতিয়া ঘৰলে যাও এয়া আ জুত আ জুলু বাই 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 রাজা পেহি চলি আছে তুতুর কুলাত বাই এতিয়া আমাৰ দে আপা খুৰি আদে তুমি কি পিনে বহি লৱ অলপ মই মু নলে দিগদার হয় তে ৰবা ৰবা মই সিটো আগবহি ন দেয়া হ মামি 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 বুলি মাতিব লাগিব বাই বাই খুৰি বাই ইবা নে গৈ থাকো আমি নাতিনে কো গৰিয়া হতে কান্দিব বাধা কৰিছে বাই घर पर जाते बेलेगे खुड़ी आमार मामी गई आमार मामी हाय दीदी हाय नाइस बाय लिपस्टिक मास्क गुसाई दे लिपस्टिक ना जाए जान बहे नचल गाजर के कमा दी ना আমি অকণমান বজাৰত নামিলো আৰু চব্জি বজাৰ কৰিলো চা খুলি দিয়া লকটো ইয়াতে ৰখিলো অলপ চব্জি বজাৰ কৰিলো আমি আৰু তাত আৰু কি পাও সাম জেৰিকে ইয়া গাঁও অঞ্চল অলমান বস্তুবোৰ লোকেল লোকেল পোৱা যায় সেইটো কাৰণে আমি অকণ চব্জি বজাৰ কৰি ললো আৰু আগত চাই যাম কি কি পাও মই বেছি লোৱা নাই অলপ অলপকৈ ললো এতিয়া আৰু ৰাস্তাইদি গৈ থাকিম যোনপিনে যি পাওঁ আৰু চাই চাই যাম আমি এতিয়া আহি আছো
घर पाबले देरी আছে বাৰু আন্ধার হলে লাহে লাহে এই কিটা পিছৰ কেটা এই কিটা টুপনি আইছে তো টুপনি আইছে খাই বলে ভাত কেটা খোৱাৰ কাৰণে টুপনি আহিলে আৰু ও কৰুটো আমাৰ কুলে আইও সব টুপনি মানে টুপনি নিছা খাইছে কিন্তু মই গাড়ীত গৈ থাকিলে কেতিয়াও টুপনি মাৰিব নোৱাৰো কথকে মই বিৰাত ভয় কৰো টুপনি মাৰিবলে সো এতিয়া আৰু ঘৰলৈ গৈ থাকিম दिन तो आज नलबारी किलो देखाल मोर और बेलेग बेलेग भिडिओ देखाम जीतुक लकडाउन मानने आगते न पिछर इन एने मैं बहुत खे ट्रेवल करलो मानने ये विया क्या इनक बहुत खि गल नलबारी एक माहते दुबार आलो सो इतना घर ले गई आसो ठीक है तीन सकुए मोर चेनेल तो सबसक्राइब कर लाइक कर कमेन्ट कर और बेल आइकन तो दबावे नपहर जाते मोर आहिबो लगे सकलो भिडिओ आपनालोके साइ थाकिबो पारे लव यू बाय बाय।